শেয়ার যে করিছো? দেখিছো ম্যাম। অঁ আমি আজি পাঠত অশোকৰ অনুশাসন গিৰ্ণাৰে তাৰ ভাষাৰ বিষয়ে চমুকৈ আলোচনা আগবঢ়াম। আমি জানো যে অশোকৰ আমি অনুশাসনৰ যি আমাক পাঠ্যক্ৰমত দিছে সেয়া আমি পঢ়িছিলোঁ, আৰু তাৰ জৰিয়তে আমি গম পাইছোঁ যে অশোকৰ যি অনুশাসন সেই অনুশাসনমালাত বৌদ্ধ ধৰ্মৰ প্ৰচাৰৰ বাবে বা অৰ্থে অশোকে যেতিয়া কলিংগ জয় কৰাৰ পিছত মৃত্যু বিভীষিকা দেখিছিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত অশোকে বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিলে আৰু বৌদ্ধ ধৰ্ম গ্ৰহণ কৰি নিজেই সেই নীতি আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত হৈ সেইখিনি নিজে অনুধাৱন কৰি সেই আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত হৈ সেই পথেৰে বাট বোলাৰ লগতে জনসমাজকো যাতে এই ধৰ্মটোৰ দ্বাৰা দীক্ষিত কৰিব পাৰি তাৰ বাবে অশোকে সম্ৰাট অশোকে বিভিন্ন পন্থা হাতত লৈছিলে। আৰু তাৰ ফলস্বৰূপেই সৃষ্টিৰ অন্যতম সৃষ্টি হৈছে অশোকৰ অনুশাসন গিৰ্ণাৰে। এই গিৰ্ণাৰ এক গিৰ্ণাৰ এলানি আছে, গিৰ্ণাৰ এক, গিৰ্ণা টু, গিৰ্ণা তিনি, তেনেধৰণে কেইবাখনো আছে আৰু প্ৰত্যেকতে বেলেগ বেলেগ বিষয়বস্তুৰে বৰ্ণনা কৰা হৈছে। আৰু বিশেষকৈ গিৰ্ণাৰ যিখন অনুশাসন আমাক পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিছে তাত দেখা গৈছে যে কেনেকৈ সেই তদানীন্তন অশোকৰ সময়ছোৱাত বিভিন্ন ধৰণৰ সমাজ বিৰোধী কাৰ্য হৈছিলে, সমাজ অনুষ্ঠিত হৈছিলে, য'ত মেলা উৎসৱ আদি হৈছিলে আৰু জুৱা খেল হৈছিলে, ধৰা মদ্যপান কৰিছিলে, আৰু তাৰ সমাজত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। আৰু তাৰ সেইবিলাক কেনেকৈ নিৰাময় কৰিব পাৰি আৰু প্ৰাণী হত্যা কৰা হৈছিলে, বলি দিয়া হৈছিলে, ভোজমেল অনুষ্ঠিত হৈছিলে, তাত শত সহস্ৰ প্ৰাণী বধ কৰিছিলে, আৰু সেই প্ৰাণীবিলাকক কেনেধৰণে মৃত্যুৰ বিভীষিকাৰ পৰা মুক্তি দিব পাৰি, আৰু সেই অহিংসা নীতি, যি বৌদ্ধ ধৰ্মৰ অহিংসা নীতি, সেই অহিংসা নীতিৰে তাৰমানে কি কৰা হৈছিলে, এই অশোকৰ অনুশাসনখিনি, অশোকৰ অনুশাসনমালা সেইখিনি কথা বৰ্ণনা কৰা হৈছে। এতিয়া গিৰ্ণাৰ এই যে গিৰ্ণাৰ অনুশাসন, গিৰ্ণাৰ অনুশাসনৰ উপৰিও অশোকৰ যিখিনি আছে উত্তৰ পশ্চিমা সীমান্তত চাহবাজ গহি মানচেহেৰা, সেই অনুশাসনত উত্তৰ পশ্চিমা উপভাষা ৰক্ষিত হৈছে, পশ্চিম সীমান্ত গিৰ্ণাৰত পশ্চিমা উপভাষা যি আমি পঢ়িম, মধ্য অঞ্চলৰ কালচী অনুশাসনে পাৰ্চা, তাৰপিছত আকৌ পাৰ্চমধ্যা উপভাষা ধৌলী আৰু যোগৰ অনুশাসনে পাৰ্চ্য উপভাষা, এনেধৰণে তাৰমানে কি হৈছে কেইবাটাও উপভাষাই সেই গিৰ্ণাৰ অশোকৰ অনুশাসন, অশোকৰ অনুশাসনৰ জৰিয়তে এই উপভাষাবিলাকৰ জন্ম হৈছিলে। এই অশোকৰ অনুশাসনৰ আমাক গিৰ্ণাৰ এক পঢ়িবলৈ দিছে আৰু গিৰ্ণাৰ অনুশাসনৰ ভাষা হৈছে পশ্চিমা উপভাষা, পশ্চিমা উপভাষা। এই উপভাষা বৈদিক সংস্কৃতৰ বেছি ওচৰ চপা আৰু আন কেইটা উপভাষাৰ তুলনাত অধিক সংৰক্ষণশীল পশ্চিমা উপভাষাটো। এতিয়া কিছুমান বাকী যিখিনি মই উপভাষাৰ বিষয়ে ক'লো, মানচেহেৰাতে হওক বা ঢৌলী যোগৰ এইবিলাকত যিখিনি উপভাষা ৰক্ষিত হৈছে সেই উপভাষাবিলাকৰ লগত কিছুমান পশ্চিমা উপভাষাৰ যিটো গিৰ্ণাৰ অনুশাসনৰ ৰক্ষিত হৈছে সেই উপভাষাৰ কিছুমান বৈশিষ্ট্য
উমৈহতীয়া বৈশিষ্ট্য সেইবিলাকৰ লগত একে কিছুমান বৈশিষ্ট্য গিৰ্নাৰ একত ৰক্ষিত হৈছে। যেনে ঋ ধ্বনিৰ, আমি ঋ ধ্বনি জানো হয়নে, ঋ ধ্বনিটো অ হস্ৰই হস্ৰউ বা ৰ ধ্বনিত পৰিণত হৈছে। আৰু এইটো তাৰমানে অকল অশোকৰ অনুশাসনতে নহয়, পৰৱৰ্তী সময়ত পালি যদি চাওঁ বা প্ৰাকৃততো চাওঁ, সেইখিনি তাৰমানে কি হৈছে, এই বৈশিষ্ট্যটো ৰক্ষিত হৈছে। ঋ ধ্বনিটো তাৰমানে অ ই উ বা ৰ ধ্বনিত তাৰমানে কি হৈছে, পৰিণত হৈছে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ মৃগ, মৃগ সেইটো ঋ, যিটো মত ঋকাৰ, হয়নে, ঋকাৰ ঋ ধ্বনিটোৰ পৰিৱৰ্তে যিটো চিহ্ন আমি ঋটো ব্যৱহাৰ কৰিছোঁ, সেইটো তাৰমানে কি হৈছে, ঋটো অ ধ্বনিলৈ ৰূপ মানে পৰিৱৰ্তন হৈছে বা অ ধ্বনিত পৰিণত হৈছে। তেতিয়াহ'লে ঋটো নাইকিয়া হৈ গ'ল, হয়নে, ঋটো নাইকিয়া হৈ কি হ'ল, মগু, ম অ অ হয়নে, অ হৈ গ'ল মগু। তাৰপিছত আকৌ ঋটো ই হৈ গৈছে, হয়নে, ঋটো ই হস্ৰ ই হৈ গৈছে। যেনে আমি ক'ব পাৰোঁ ধৰা যাদৃশ্ৰম, যাদৃশ্ৰম সেইটো কি হৈ গৈছে, ইয়াৰিছে, ইয়াৰিছে। তাৰপিছত ঋটো ৰ, ঋটো ৰ ধ্বনিলৈ পৰিৱৰ্তন হৈছে বা পৰিণত হৈছে, ঋ ধ্বনিত পৰিণত হৈছে ৰটো। ধৰা উদাহৰণস্বৰূপে বৃক্ষ, ব্ৰচা, বৃক্ষ ব্ৰচা, এনেধৰণে তাৰমানে কি হৈছে, ঋ ধ্বনিটো অ হস্ৰই হস্ৰউ ৰ আদি ধ্বনিলৈ তাৰমানে কি হৈছে, পৰিৱৰ্তন হোৱা দেখা পোৱা যায়। তাৰপিছত এতিয়া কি হৈছে, ঐ আৰু ঔ এই ধ্বনি এ আৰু উ এই দুটা তাৰমানে পৰিণত হোৱা দেখা পোৱা যায়। ঐটো এ আৰু ঔটো উ, তেনেধৰণে তাৰমানে কি হ'ল, ৰূপ পালে, তেনেধৰণে ৰূপ পালে। এতিয়া কি হ'ল, যেনে তাৰমানে আমি ক'ব পাৰোঁ পুত্ৰ, ঔ ঔ যিটো ঔ পুত্ৰ, ঐটো আমি কৈ লৈছোঁ, ৰ'বা, ঐটো হৈ গৈছে, ধৰা ঐ উদাহৰণটো মই দিয়া নাই, ঐ উদাহৰণটো হৈছে ধৰা তৈল্য, দন্ত্য তত ঐকাৰ লয় ল, তৈল্য, তৈল্যটো কি হৈ গৈছে, তেল্য, দন্ত্যা তত একাৰ লয় ল, এ হৈ গৈছে, হয়নে, এ হৈ গৈছে তেল্য। তেনেধৰণে তাৰমানে কি হৈছে, ঐটো ঐটো এ হৈ গৈছে, উদাহৰণস্বৰূপে তৈল্যটো তেল্য। আৰু এতিয়া ঔটো, ঔ ধ্বনিটো তাৰমানে কি হৈছে, পুত্ৰ, সংস্কৃত শব্দ পুত্ৰটো, আৰু সি ৰূপ পাইছে ক'লে, উ উত ৰূপ পাইছে, হয়নে, উলে উত পৰিণত হ'ল, আৰু সি কি হৈ গ'ল, উদাহৰণস্বৰূপে পুত্ৰ, সংস্কৃত পুত্ৰটো কি হৈ গৈছে, পুত্ৰ, পুত্ৰ উ হৈ গৈছে, ঔটো তাৰমানে নাইকিয়া হৈ কি হ'ল, সেই ধ্বনিটো ঔ ধ্বনিটো উত পৰিণত হ'লগৈ, পুত্ৰ হৈ গ'ল, এনেধৰণে। তাৰপিছত অয় আৰু অব এই দুটা ক্ৰমে এ আৰু উ, এ আৰু উ হৈ গৈছে, অয় আৰু অব এই দুটা। যেনে অয় অয়টো এ যে হৈ গৈছে, তাৰ উদাহৰণ মই এটা কৈছোঁ, পূজয়তী, পূজয়তী।
পূজয়তীটো কি হৈ গৈছে? পূজেদি, পূজয়তীটো প্ৰিজেদি, প্ৰিজেদি। তাৰপিছত অবটো মই এটা উদাহৰণ কৈছো, ভৱতি, ভৱতি, ভৱতিটো কি হৈ গৈছে? হুতি। অব, ভৱ, ভৱতিটো কি হৈ গৈছে? হুতি, হয়নে? এইখিনিত থকা ভ ৱ, ভ ৱ, হয়নে? ভৱতি, হয়নে? ৱটো যে নাইকিয়া হৈ গ'ল, নাইকিয়া হৈ কি হৈ গ'ল? হুতি, হুতি হৈ গ'ল। অয় আৰু অব তাৰমানে কি হৈ গ'ল? এ আৰু উত পৰিণত হৈছে। এতিয়া এইকেইটা হৈছে আমাৰ যি গিৰ্নাৰ এক, হয়নে, তাৰ পশ্চিমা উপভাষা। এই পশ্চিমা উপভাষাৰ তাৰমানে উমৈহতীয়া বৈশিষ্ট্য, হয়নে? বাকীখিনিতো এই বৈশিষ্ট্যখিনি পৰিলক্ষিত হয়। অকল যে গিৰ্নাৰ যি পশ্চিমা উপভাষা তাতহে যে এইটো দেখা পোৱা যায় এইখিনি বৈশিষ্ট্য, সেইটো নহয়। সেই বৈশিষ্ট্যখিনি আমাৰ ধৰা মানচেহৰা, পাৰ্শ্বমধ্যা, পাইচা, তাৰপিছতে উত্তৰ পশ্চিমা, সেইখিনিতো তাৰমানে এই বৈশিষ্ট্যখিনি ৰক্ষিত হৈছে, বা পৰৱৰ্তী সময়ৰ পালি প্ৰাকৃততো আমি এই বৈশিষ্ট্যখিনি ৰক্ষিত হোৱা দেখা পোৱা যায়, বা সৰলীকৰণ হৈ গৈছে, সংস্কৃতৰ এই ৰূপবোৰ সৰলীকৰণ হৈ যোৱা দেখা পোৱা যায়। এতিয়া গিৰ্নাৰ উপভাষাৰ নিজস্ব কিছুমান বৈশিষ্ট্য আছে, নিজস্ব কিছুমান বৈশিষ্ট্য আছে। এতিয়া অকাৰান্ত বিসৰ্গৰ উকাৰত পৰিণত হৈছে, অকাৰান্ত বিসৰ্গৰ উকাৰত পৰিণত হৈছে, যেনে ধ্ৰুৱ টো ধ্ৰুৱু, মৃগ টো মগু। এতিয়া তাৰমানে কি হ'ল, অকাৰান্ত বিসৰ্গ, ই অকাৰান্ত শব্দ, বুজি পাইছেনে? ধ্ৰুৱ অ, হয়নে? অকাৰান্ত, তাৰমানে ই কিছুমান ধৰা অকাৰান্ত শব্দ থাকে, কিছুমান আকাৰান্ত, উকাৰান্ত শব্দ থাকে, হয়নে? এইটো হৈছে অকাৰান্ত শব্দ সংস্কৃতত, দেই। এইটো হৈছে কি? অকাৰান্ত শব্দ। আৰু এই অকাৰান্ত শব্দৰ তাৰমানে কি হৈছে? এই উকাৰ পৰিণত হৈছে, এইটো বিসৰ্গ, অকাৰান্ত শব্দৰ অকাৰান্ত তাৰমানে বিসৰ্গ উকাৰ পৰিণত হৈছে, হয়নে? এই বিসৰ্গ, বিসৰ্গটো তাৰমানে আমি দুটা ফুট দিয়া যিটো তাৰমানে আমাৰ বিসৰ্গ, হয়নে, চিহ্ন, সেই বিসৰ্গটো তাৰমানে কি হৈছে? উকাৰ পৰিণত হৈছে। আমি এইটো চাওঁ যে ধ্ৰুৱ, হয়নে, এই দুটা বিসৰ্গ আছে সংস্কৃত শব্দ কিছুমানৰ, এনেধৰণে বিসৰ্গ তাৰমানে থাকে, আৰু কি হৈছে, এই বিসৰ্গযুক্ত এই শব্দটো উকাৰত, বিসৰ্গটো তাৰমানে উকাৰত উকাৰ হৈ পৰিলে, উত পৰিণত হ'ল, হয়নে? ধ্ৰুৱ, এই বিসৰ্গটো নাইকিয়া হৈ গ'ল, আৰু এইটোত কি হৈ গ'ল? ধ্ৰুৱ, ধ্ৰুৱু, হয়নে? মৃগ, মগু, তেনেধৰণে হৈ গৈছে। এইটো এতিয়া তাৰমানে এতিয়া আমি চাম অন্য এটা বৈশিষ্ট্য হৈছে তলব্য় শ, দন্ত্য় শ আৰু মূৰ্ধন্য শ, হয়নে? এই তিনিটা আমি জানো শীৰ্ষ ধ্বনি, শীৰ্ষ ধ্বনি, আৰু এই শীৰ্ষ ধ্বনিৰ ঠাইত কেৱল দন্ত্য় শহে ব্যৱহাৰ হৈছে, দন্ত্য় শহে ব্যৱহাৰ হৈছে। যেনে উদাহৰণস্বৰূপে আমি চাম পশ্যতি, পশ্যতি, পশ্যতি। আমি যেতিয়া গিৰ্নাৰ অনুশাসন পঢ়িছিলোঁ তেতিয়া তাৰমানে কি হৈছে, আমি এইটো পশ্যতি আমি পাইছিলোঁ, হয়নে? পশ্যতি, পশ্যতি, পশ্যতি। আমি যেতিয়া গিৰ্নাৰ অনুশাসন পঢ়িছিলোঁ তেতিয়া আমি এই শব্দটো পাইছিলোঁ, হয়নে? এতিয়া কি হৈছে যে সেই আকৌ আমি চাম পত্যন্তেষু,
পচং তেচু, হয়নে? পচং তেচু তেনেধৰণে হৈছে। তাৰপিছত ক্ষয়, এইটো আমি গম পাইছো নহয়, তাৰমানে তলবীয় স, দন্তীয় স, মূৰ্ধন্য স, এই তিনিটা শীৰ্ষ ধ্বনিৰ ঠাইত কেৱল দন্তীয় সহে ৰক্ষিত হৈছে। এইটো তলবীয় সটো কি হৈ গৈছে, দন্তীয় স হৈ গৈছে। তাৰপিছত এইটো মূৰ্ধন্য সটো কি হৈ গৈছে, প্ৰত্যন তেচুটো দন্তীয় স হৈছে, পচং তেচু, হয়নে? তেনেধৰণৰ হৈ গৈছে। তাৰপিছত আকৌ কি হৈছে যে সেই ক্ষয় আৰু স্বচ্ছ, হয়নে? আৰু দ্বিতীয় স্বৰলৈ পৰিৱৰ্তন হৈছে, যেনে ক্ষুদ্ৰটো ক্ষুদ্ৰ, ক্ষয় চিকিৎসা, চিকিৎসা, হয়নে? চিকিৎসা এনেকে হৈছে, খচন্ত্যাত আৰু যিটো খচন্ত্যাত দন্তীয় স, সেইটো তাৰমানে কি হৈ গৈছে, খচন্ত্যাটো, খচন্ত্যাত আৰু দন্তীয় স সেইটো নাইকিয়া হৈ গৈছে, হয়নে? বা দ্বিতীয় স্বৰলৈ পৰিৱৰ্তন হৈছে। তাৰপিছত ক্ষয়টো কি হৈছে, ক্ষুদ্ৰটো ক্ষুদ্ৰ হৈ গৈছে, হয়নে? চিকিৎসা, চিকিৎসা এইখিনি তাৰমানে কি হৈছে, চি প্ৰথম স্বত হস্ৰইকাৰ, কত দীৰ্ঘইকাৰ হৈ গৈছে, আৰু এইটো খচন্ত্যাত আৰু দন্তীয় স এইটো নাইকিয়া হৈ তাৰমানে অকল দন্তীয় স আকাৰহে হৈ গৈছে। এতিয়া এইকেইটা উদাহৰণ আমি চালো, তাৰপিছত আমি চাম তলবীয়া হয় প্ৰথম স্ব, তাৰপিছত এইটো তাৰমানে কি হৈ গৈছে, প্ৰথম স্ব আৰু দ্বিতীয় স, এই ধ্বনি দুটাত পৰিৱৰ্তন হোৱা দেখা পোৱা যায়। কচিত ছ, হয়নে? কচিত এইটো কি হৈ গৈছে, কিংচি। পশ্চাত পচা, তলবীয় হয় প্ৰথম ছয় স্ব, হয়নে? স্ব উচ্চাৰণ হয় কচিত, হয়নে? আৰু সেইটো প্ৰথম স্ব আৰু দ্বিতীয় স্ব ধ্বনিলৈ পৰিৱৰ্তন হোৱা দেখা পোৱা যায়। যেনে আমি উদাহৰণস্বৰূপে পাইছোঁ, পশ্চাতটো পচা, কচিতটো কিংচি, হয়নে? আমি অশোকৰ অনুশাসন যেতিয়া পঢ়িছিলোঁ তেতিয়াও আমি এইখিনি তাৰমানে কি পঢ়িবলৈ পাইছিলোঁ, হয়নে? পঢ়িছিলোঁ নহয়, ধৰা এইটো আমি হেৰিটো পাইছিলোঁ, হয়নে? কিংচি, কিংচি শব্দটো পাইছিলোঁ, কিংচি আৰম্ভিত পৰা পজু, ধৰা পজু এইটো পাইছিলোঁ, ইধ ন কিংচি জীৱং আৰম্ভিত পৰা পজুহিতব্যং, তেনেধৰণে পাইছিলোঁ কিংচি, কচিত, হয়নে? সংস্কৃত ৰূপটো হৈছে কচিত। কেতিয়াবা সংস্কৃত ৰূপটো তোমালোকৰ লিখিবলৈও আহে, কিংচি কচিত, হয়নে? তাৰপিছতে পচা পচাত, হয়নে? সেইটো তেতিয়াহ'লে স্বটো তাৰমানে কলৈ ৰূপান্তৰ পৰিৱৰ্তন হৈছে, প্ৰথম স্ব আৰু দ্বিতীয় স্ব ধ্বনিলৈ পৰিৱৰ্তন হৈছে, হয়নে? তাৰপিছত ত্য় ত্য় তজ্যকাৰ, হয়নে? ত্য় সেইটো তাৰমানে ক'লে স্ব প্ৰথম স্ব ধ্বনিলৈ পৰিৱৰ্তন হৈছে। পত্যন তেচু পচং তেচু, এইটো তাৰমানে কি হৈ গ'ল, তজ্যকাৰটো প্ৰথম স্ব হৈ গ'ল, পত্য় তজ্যকাৰটো নাইকিয়া হৈ গ'ল, ত আৰু জ্যকাৰডাল নাইকিয়া হৈ তাৰমানে কি হৈ গ'ল, প্ৰথম স্ব, প্ৰথম স্ব হৈ গ'ল। আকৌ অনুস্বাৰ যে হয় সেইটো এটা বেলেগ নিয়ম আছে, সেইটো আমি পিছত পাম। এনেধৰণে তাৰমানে কি হৈছে, বিভিন্ন নিয়ম সংস্কৃতৰ যেনেধৰণে আছিলে তাতকৈ তাৰমানে বহু সৰলীকৰণ হৈছে অশোকৰ অনুশাসনতে, অনুশাসন মালাতে। তাৰপিছতে জয়নজ্ঞ ন্য়, তাৰপিছতে দন্ত্যন্য, হয়নে? আৰু মূৰ্ধন্য ন জ্যকাৰ ন্য়, এনেধৰণে তাৰমানে কি হৈছে, এইকেইটা জ্ঞ দন্ত্য ন জ্যকাণ্য মূৰ্ধন্য ন জ্যকাণ্য, আমাৰ হস্ব দীৰ্ঘৰ কোনো পাৰ্থক্য নাই, হয়নে? দন্ত্য ন মূৰ্ধন্য ন আমাৰ অসমীয়াত তাৰমানে তেনেধৰণেই আমি কি কৰোঁ, উচ্চাৰণ কৰোঁ, কিন্তু সংস্কৃতত তাৰমানে কি আছে, ন্য়, হয়নে? ন ধ্বনিৰ পাৰ্থক্য আছে, দন্ত্য নও বেলেগ মূৰ্ধন্য ন উচ্চাৰণো বেলেগ।
আমাৰ উচ্চাৰণগত পাৰ্থক্য নাই। এতিয়া কি হৈছে যে সেই এই ধ্বনিকেইটা কলে যিটো যুক্ত ধ্বনিকেইটা হয়নে ক'ত কিহত পৰিণত হৈছে নিয় হয়নে নিয় ৰূপে ব্যৱহাৰ হৈছে। যেনে ৰাজ্যে ৰাজ্যে সেইটো ৰায়ু ৰায়ু আমি পাইছিলোঁ অস্তি পি টু একতা একচা সমাজা সাধুমতা দেৱানং প্ৰিয়স প্ৰিয়দৰ্শিনু ৰায়ু হয়নে আমি পাইছিলোঁ অনুশাসন গিৰ্ণাৰ এক পঢ়োঁতে আমি পাইছোঁ ৰাজ্যটো সংস্কৃত যিটো ৰাজ্য শব্দ সেইটো ৰায়ু হৈ গৈছে। অন্য অন্য অয় অয় নিয় হৈ গৈছে নজ্যকাৰটো নিয় হৈ গৈছে। অপুণ্য অপুঞ্য অপুঞ্য এনেধৰণে হৈ গৈছে। তাৰপিছত তেনেধৰণে তাৰমানে কি আমি গম পালোঁ যে জ্ঞানটো ধৰা বেলেগ হৈ যাব। তাৰপিছত আকৌ কিয় আৰু মহ কিয় যোগ ম হয়নে ক্ষম ক্ষম আৰু মহ এই দুই ধৰণে তাৰমানে এই দুটা ব্যৱহাৰ হৈছে এই দুটা এই দুইটা তাৰমানে কি হৈছে দুই ধৰণে ব্যৱহাৰ হৈছে মই উদাহৰণ চাগে নিদিলোঁ। তাৰপিছত দ্য় ধ্য় এইকেইটা কি হৈছে বগীয়া জ আৰু ঝ হৈ তালব্যী ভৱন হৈছে তালব্যী ভৱন হৈছে এইকেইটা কি হৈ গৈছে তালব্যী ভৱন হৈ গৈছে। তালব্যী ভৱন হৈ গৈছে এতিয়া তালব্যী ভৱন মানে কি হয়নে তালব্যী ভৱন মানে হৈছে তাৰমানে দন্ত্যত আমি জানো দন্ত্যত দন্ত্য ধ তাৰপিছতে দন্ত্য থ দন্ত্য দ হয়নে ত থ দ ধ এইকেইটা হৈছে আমি দন্ত্যধ্বনি দন্ত্যধ্বনি। তাৰপিছত যদি তাৰমানে তালব্য এই তালব্য ধ্বনিৰ প্ৰভাৱ প্ৰভাৱত কেতিয়াবা স্বতঃস্ফূৰ্তভাৱেও হ'ব পাৰে তালব্য ধ্বনি এইকেইটা তাৰমানে কি হয় তালব্য ধ্বনিলৈ পৰিৱৰ্তন হয় এইকেইটা ধৰা প্ৰথম স দ্বিতীয় স বগীয়া জ ঝ এই তালব্য ধ্বনিকেইটালৈ তাৰমানে কি হয় পৰিৱৰ্তন হয় কোনকেইটা তত্যত দন্ত্য থ দন্ত্য দ দন্ত্য ধ এইকেইটা ক'লে পৰিৱৰ্তন হয় তালব্য ধ্বনি তালব্য ধ্বনি কোনকেইটা প্ৰথম স দ্বিতীয় স বগীয়া জ ঝ হয়নে আৰু সেইকেইটা ধ্বনিলৈ তাৰমানে পৰিৱৰ্তন হয় আৰু সেইটোক তাৰমানে কেতিয়াবা স্বতঃস্ফূৰ্তও হ'ব পাৰে কেতিয়াবা তালব্য ধ্বনিৰ প্ৰভাৱতো হ'ব পাৰে আৰু এইটোক কোৱা হয় প্ৰক্ৰিয়াটো তালব্যী ভৱন তালব্যী ভৱন ধ্বনি পৰিৱৰ্তনৰ এটা নিয়ম হয়নে তালব্যী ভৱন এই তালব্যী ভৱন তাৰমানে কি হ'ল এতিয়া আমি উদাহৰণস্বৰূপে পাইছোঁ যে অদ্য অদ্যটো অজব্য অদ্যটো অজব্য দ্যটো কি হৈ গৈছে জ জ মন কৰিছানে কথাটো দত জকাৰটো কি হৈ গৈছে অজ অজ তাৰমানে অদ্যটো অজ হৈ গৈছে ধৰা মধ্যটো যেনিবা মধ্য কি হ'ব মঝ তেনেকুৱা হৈ যাব। এতিয়া কিন্তু বজ্যকাৰ ব্যয়টো পৰিৱৰ্তন নোহোৱাকৈ তাৰমানে ব্যৱহাৰ হোৱা দেখা পোৱা যায় যেনে কৰ্তব্যটো কৰ্তব্য কৰ্তব্য
আমি এইটো কর্তব্যটো পাইছিল, হয়নে? তেনে ধরনের তারমানে কি হয়েছে, এই মালব্য ভবনের প্রক্রিয়াও তারমানে কঠুয়া দেখা পোৱা যায়, এই গিনা অনুশাসন খনত দেখা পোৱা যায় বা পশ্চিমা উপভাষাত দেখা পোৱা যায়, হয়নে? দ ঢ এইকেইটা দন্ত্য ধ্বনিকেইটা তাৰমানে কি হৈ গৈছে, তালব্য ধ্বনিলৈ পৰিৱৰ্তন হৈছে, হয়নে? অদ্যটো অজ তেনেধৰণে পৰিৱৰ্তন হৈছে। তাৰপিছত আমি আৰু এখন শ্লাইড চাইছো। সাধাৰণতে সযুক্ত ব্যঞ্জন পৰিৱৰ্তন নোহোৱাকৈ ব্যৱহাৰ হৈছে, সযুক্ত ব্যঞ্জন, সযুক্ত ব্যঞ্জন পরিবর্তন নোহাকৈ ব্যবহার হয়েছে। অস্থি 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 হস্তি হস্তি তেনে ধরনের কোনো পরিবর্তন হওয়া নাই। কিন্তু এটা কথা হয়েছে, এতিয়া কি হয়ে গেছে, ধরা দন্ত্য হ দন্ত্য হৰ লগত হ যিটো যুক্ত হৈ স্থ হৈছে, সেইটো কি হৈ গৈছে, থ থ হৈ গৈছে। যেনেকে আমি ধৰা স্থবিৰ স্থবিৰটো ঠেৰ হৈ গৈছে, স্থবিৰটো থৈৰ বা ঠেৰ হৈ গৈছে। তাৰপিছত আৰু হস্তি হস্তি স্থিতটো, হস্তি নহয় স্থিতটো, স্থিতটো কি হৈ গৈছে, স্থিত মূধনীয়া হয়, মূধনীয় হয় মূধনীয়তয় আস্ত, তাৰপিছত হস্ৰইকাৰ আদন্ত্য ত, হয়নে? স্থিত স্থিত। তাৰপিছত আকৌ এইটো স্থিতটো আকৌ দন্ত্য হয় মূধনীয়তয় স্ত, তাৰপিছতে হস্ৰইকাৰ দন্ত্যত তেনেধৰণেও হৈছে। তেনেধৰণে শ্ৰেষ্ঠটো দন্ত্য হ তাত একাৰ, তাৰপিছতে দন্ত্য হয় ৰাষ্ট্ৰ হেস্ত, তেনেধৰণে হৈ গৈছে। এই ৰূপবিলাক তাৰমানে কি হৈছে, যুক্তাক্ষৰ ধ্বনিবিলাকো বেলেগ বেলেগ ৰূপ ৰূপ পাইছে। এই সংস্কৃতৰ যেনেধৰণে ধৰা ব্যৱহাৰ হৈছিলে, সেই তেনেধৰণে ধ্বনিগত দিশত বহুতো তাৰমানে যুক্তাক্ষৰবিলাক বা ধ্বনিগত দিশত বিভিন্ন ধ্বনি, হয়নে, অনুচ্চাৰ ধ্বনিয়ে হওক বা সংযুক্ত ব্যঞ্জনে হওক, সেই ধ্বনিবিলাক তাৰমানে বেলেগ বেলেগ ৰূপ পোৱা দেখা পোৱা যায় এই অশোকৰ অনুশাসনত। পৰৱৰ্তী পালি প্ৰাকৃততো এই যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো তাৰমানে ৰক্ষিত হৈছে। তাৰপিছত ৰেপযুক্ত ব্যঞ্জন, ব্যঞ্জনৰ ৰব আৰবৰ কোনো পৰিৱৰ্তন নোহোৱাকৈ ব্যৱহাৰ হৈছে, যদিও ৰয়ময় আৰ্ম সম্ভ্ৰমণ হৈ সম্ভ্ৰমণ হৈ, তাৰপিছত অথবা অনুচ্চাৰ সংযুক্ত হৈ তাৰমানে কি হৈছে, ব্যৱহাৰ হৈছে। কি হৈ গৈছে, সৰ্বত্ব, এতিয়া সৰ্বত্বটো কোনো পৰিৱৰ্তন হোৱা নাই, সৰ্বত্ব যেনেধৰণে সৰ্বত্ব তেনেধৰণে তাৰমানে ব্যৱহাৰ হৈছে, তাত কোনো পৰিৱৰ্তন হোৱা নাই। তাৰপিছত এতিয়া কি হৈছে যে, সেই চাবা যে ধৰ্ম ধৰ্ম, হয়নে, এই ধৰ্মটো কি হৈ গৈছে, সমীভ্ৰমণ হৈ গৈছে, সমীভ্ৰমণ। এতিয়া ধৰা সমীভৱন মানে সমতা প্ৰাপ্ত, সমান হৈ গৈছে, দেই সমান হৈ গৈছে। সমীভৱনবোৰ তাৰমানে কি হৈ গৈছে, সমীভৱন মানে সমান, সমান ৰূপ পাইছে। এতিয়া ধৰ্মটো ৰেপডাল নাইকিয়া হৈ গৈছে, আৰু নাইকিয়া হৈ যিটো ম, সেইটো ম তাৰমানে কি হৈ গৈছে, দিত্ত হৈ গৈছে, ধৰ্মটো ধম্ম, হয়নে, ধম্ম হৈ গৈছে। তাৰপিছত কেতিয়াবা আকৌ কি হৈ গৈছে, অনুচ্চাৰ, অনুচ্চাৰ ৰূপে তাৰমানে কি হৈছে, ব্যৱহাৰ হৈছে ৰেপডাল। ধৰ্মটো কি হৈ গৈছে, ধম্ম, অনুচ্চাৰটো আহিলে, হয়নে, ৰেপডাল নাইকিয়া হ'ল,
তেনেধৰণে তাৰমানে কি হৈছে ব্যৱহাৰ হৈছে। সম্ভ্ৰমণ মানে গম পাইছেনে, সমতা স্থাপন হোৱা, হয়নে? এনেধৰণে ধৰা হেৰি প্ৰগত সম্ভ্ৰমণ আছে, তাৰপিছত পৰস্পৰ সম্ভ্ৰমণ আছে, তেনেধৰণে কি হ'ল বিভিন্ন সম্ভ্ৰমণৰ ভাগ আছে। স্বৰ সম্ভ্ৰমণ, ব্যঞ্জন সম্ভ্ৰমণ, তেনেধৰণেও আকৌ ভাগ কৰা হৈছে। এতিয়া যে এইটো তাৰমানে পৰাগত সম্ভ্ৰমণ, পাছৰ ধ্বনিয়ে আগৰ ধ্বনিক পৰিৱৰ্তন কৰি সমতা স্থাপন কৰিছে তাৰমানে, এনে তাক তাৰমানে পৰাগত সম্ভ্ৰমণ বুলি কোৱা হয়। যেনে মই ক'লো নহয় ধৰ্ম, হয়নে, ধৰ্মটো ধৰ্ম হৈছে সেইটো কি সম্ভ্ৰমণ, পৰাগত সম্ভ্ৰমণ। পাছৰ ধ্বনিয়ে তাৰমানে আগৰ ধ্বনিক পৰিৱৰ্তন কৰি সমতা স্থাপন কৰিছিল, বুজি পাইছা? সম্ভ্ৰমণৰ জৰিয়তে হৈছে সম্ভ্ৰমণটো কথা তোমালোকে জানিব লাগিব, তেতিয়া কথাটো ধৰিব পাৰিবা। সম্ভ্ৰমণ মানে হৈছে সমতা স্থাপন। এতিয়া আমি যিটো সম্ভ্ৰমণ হৈছে এইটো ধৰ্মটো ধৰ্ম হৈ গৈছে, হয়নে, সেইটো হৈছে তাৰমানে পৰাগত সম্ভ্ৰমণ। কেলে হৈছে পৰাগত সম্ভ্ৰমণ, পাছৰ ধ্বনিয়ে আগৰ ধ্বনি তাৰমানে কি পৰিৱৰ্তন কৰি সমতা স্থাপন কৰিছে, পাছৰ ধ্বনিয়ে, হয়নে? তাৰপিছত আমি চাওঁ ৰযুক্ত ব্যঞ্জন যেনে ক্ৰ, ত্ৰ, প্ৰ, ব্ৰ, শ্ৰ, হয়নে, এই দুই ধৰণে পৰিৱৰ্তন হৈ ব্যৱহাৰ হৈছে। একক ধ্বনিলৈ অৰ্থাৎ ৰবিহীন হৈ ব্যৱহাৰ আৰু সংযুক্ত অৱস্থানেৰে দুই ধৰণেৰে ব্যৱহাৰ হৈছে। যেনে ক্ৰমটো তাৰমানে ক্ৰমৰূপে একেধৰণেও ব্যৱহাৰ হৈছে, সংযুক্ত হৈও, বুজি পাইছেনে? তাৰপিছত আকৌ কি হৈ গৈছে কম, সংযুক্ত অৱস্থানেৰেও ব্যৱহাৰ হৈছে আৰু একক ধ্বনিলে পৰিৱৰ্তন হৈও ব্যৱহাৰ হৈছে। কম, এইটো একক ধ্বনিলে পৰিৱৰ্তন হৈছে। তাৰপিছত প্ৰিয়, প্ৰিয়টো প্ৰিয় তেনেধৰণে সংযুক্তভাৱেও ব্যৱহাৰ হৈছে আৰু প্ৰিয় একক ধ্বনিলে পৰিৱৰ্তন হৈও ব্যৱহাৰ হৈছে, এনেধৰণে। তাৰপিছত আমি চাম মধ্যৱৰ্তী নাসিক্য স্পৰ্শ সংযুক্ত ধ্বনিৰ নাসিকীয় অনুচাৰত পৰিণত হৈছে, যেনে পঞ্চচু। তাৰপিছত আৰু পত্যন্তেচু, পচং তেচু। মধ্যৱৰ্তী নাসিক্য যিটো ধ্বনি, হয়নে, স্পৰ্শ মধ্যৱৰ্তী নাসিক্য যোগ স্পৰ্শ সংযুক্ত ধ্বনিৰ নাসিক্য অনুচাৰ পৰিণত হৈছে। এতিয়া আমি যদি চাওঁ তেতিয়াহ'লে উদাহৰণটোত আমি দেখিম যে কি হৈ গৈছে পঞ্চচু, তাত কি কি আছে, প, হয়নে, প আছে, আৰু তাত কি আছে, নিয়যোগ প্ৰথম স, পঞ্চ নিয়যোগ প্ৰথম স, তাৰপিছতে দন্তীয়া সত হচৌকাৰ, সেইটো কি হৈ গৈছে পঞ্চচু। মধ্যৱৰ্তী নাসিক্য মানে এতিয়া আমি চাব লাগিব কোনকেইটা নাসিক্য ধ্বনি, সেইটো কথা গম পাব লাগিব, গম পাব লাগিব নহয়, হয়নে? তোমালোকে সংস্কৃতৰ যিখন ব্যঞ্জন ধ্বনি তালিকা, সেই তালিকাখন মনত ৰাখিবা এতিয়াই, দেই, সেইখন চাবা। তাত নাসিক্য ধ্বনি, সংস্কৃতৰ যিকেইটা নাসিক্য ধ্বনি হৈছে পাঁচটা, ম, দন্ত্য ন, মূৰ্ধন্য ন, ণ আৰু ঙ। আমাৰ ম, ন, ঙ তিনিটা অসমীয়াত,
হয়নে? কিন্তু সংস্কৃতত পাঁচটা, ম, দন্ত্য ন, মূর্ধন্য ন, ণ, ঙ, এইকেইটা হৈছে নাসিক্য ধ্বনি সংস্কৃতৰ, হয়নে? তাৰপিছত এই যে ইয়াত আমি প, ণ, যোগ, চ, ণ্যস্যাংশ, হয়নে? এইটো ণ্যস্যাংশটো কেনেকে হ'ব? ণ যোগ প্ৰথম চ। তাৰপিছত এই ণটো নাসিক্য, মধ্যৱৰ্তী নাসিক্য, তাৰমানে মাজত আছে, মধ্যৱৰ্তী, হয়নে? মধ্যৱৰ্তী মানে মাজত থকা বুজাইছে, হয়নে? মাজত আছে নাসিক্য, নাসিক্য ধ্বনি কোনটো? ণ ধ্বনিটো, হয়নে? তাৰপিছত আৰু স্পৰ্শ, সেইটো আকৌ আমি জানিব লাগিব, স্পৰ্শ সংযুক্ত ধ্বনি, স্পৰ্শ সংযুক্ত ধ্বনি, হয়নে? স্পৰ্শ সংযুক্ত ধ্বনি, আমাৰ স্পৰ্শ ধ্বনি কোনকেইটা? প, ফ, ব, ভ, ত, থ, দ, ধ, মূর্ধন্য ট, মূর্ধন্য থ, মূর্ধন্যা ধ, মূর্ধন্যা ধ, হয়নে? প্রথম ছ, দ্বিতীয় ছ, এইখিনি, এইখিনি আৰু ক, খ, গ, ঘ, এইখিনি হৈছে স্পৰ্শ ধ্বনি, স্পৰ্শ ধ্বনি। আৰু এই স্পৰ্শ তাৰমানে ধ্বনি কাৰ লগত সংযুক্ত হৈ আছে? নাসিক্যৰ লগত, ণ্যটোৰ লগত। কোনটো সংযুক্ত হৈ আছে স্পৰ্শ ধ্বনি? প্ৰথম ছ, প্ৰথম ছ। আৰু সেইকাৰণে তাৰমানে কি হ'ল, ই কিহত পৰিণত হৈছে? সংযুক্ত, স্পৰ্শ সংযুক্ত ধ্বনিৰ নাসিক্য, হয়নে? স্পৰ্শ এই যে প্ৰথম ছ লগত সংযুক্ত হৈ থকা নাসিক্য যিটো ণ ধ্বনি, সেইটো অনুস্বাৰত পৰিণত হ'ব বুলি কৈছে, হয়নে? অনুস্বাৰত পৰিণত হ'ব, তাৰমানে আমাৰ স্বাভাৱিকতে কি বুলি কি হৈ গৈছে, ণ লগত থকা প্ৰথম ছ ধ্বনিটো যে আছে, আৰু ক'ত আছে? মাজত আছে, মধ্যস্থানত, হয়নে? মধ্যৱৰ্তী স্থানত আছে, আৰু তাত থকা তাৰমানে কি, এই হেৰিটো প, ণটো নাইকিয়া হৈ গ'ল, হয়নে? তাৰ ঠাইত কি বহিলে? অনুস্বাৰ, হয়নে? অনুস্বাৰ বহিলে, এইটো প অনুস্বৰ। তাৰপিছতে চ, আৰু আমি জানো যে আমি আগৰটো শ্লাইডত আমি পাইছিলো যে আলোচনা কৰিছিলো যে এই শীৰ্ষ ধ্বনি যিকেইটা তলব্য়স, মূৰ্ধন্য়স, দন্ত্য়স, তাৰ ঠাইত সেইকেইটাৰ দন্ত্য় সটোহে ৰক্ষিত হৈছে, সেইকাৰণে দন্ত্য় স হৈছে, হয়নে? পং, চ, চু, এনেধৰণে হৈছে। তাৰপিছত এইটো চাবা, পত্য, পত্যন, তেচু, কি হৈ গৈছে? পচং, তেচু, পচং, তেচু। এতিয়া পত্যন, তেচু, হয়নে? পত্যন, তেচু, এইটো তাৰমানে কি হৈ গ'ল? পৰ, প্ৰ, এইটো তত জিয়কাৰটো নাইকিয়া হৈ গ'ল, হয়নে? তাৰপিছতে ন, নৰ লগত দন্ত্য় নটো মই কৈছোৱেই যে নাসিক্য ধ্বনি, তাত ত আছে, হয়নে? দন্ত্য় সত, মূৰ্ধন্য সত, হচৌকাৰ আছে, হয়নে? তাৰপিছত কি হৈ গ'ল যে এই যে সেইকাৰণে তাৰমানে কি হৈ গ'ল, দন্ত্য় নটো নাইকিয়া হৈ গ'ল, তাৰ ঠাইত তাৰমানে কি হ'ল, মাজত এইটো অনুস্বাৰ আহিলে, হয়নে? অনুস্বাৰ বহিলে। তাৰপিছত আকৌ এইটো তত জকাৰটো যে নাইকিয়া হৈ গ'ল, কিয় নাইকিয়া হৈ গ'ল, হয়নে? তোমালোকে কথাটো মন কৰিছিলানে? আগত আমি উদাহৰণটো পাইছিলোঁ, হয়নে? এই শ্লাইডখনত আমি উদাহৰণটো পাইছিলোঁ, হয়নে? কিয় হৈছিলে এইটো যে তাৰমানে তত জকাৰ, হয়নে? এইখন এইখিনি মন কৰা, তত জকাৰ, হয়নে? তত ত্য়, হয়নে? ত্য় এইটো ক'লে পৰিৱৰ্তন হ'ব বুলি কৈছিলে, প্ৰথম ছ ধ্বনিলৈ পৰিৱৰ্তন হৈছে, হয়নে? সেইকাৰণে তাৰমানে কি হ'ল যে ইয়াত ইয়াত কি হৈ গ'ল, পত্যন, তেচু, হয়নে? তাত তত জকাৰটো নাইকিয়া হ'ল, প্ৰথম ছ আহিলে, হয়নে? অনুস্বাৰ আহিলে, তাৰপিছতে তত, ততেকে তে, আৰু দন্ত্য়া সত, হচৌকাৰ, হয়নে? পচং, তেচু, তেনেধৰণে হ'ল। তাৰপিছত শব্দৰূপৰ ক্ষেত্ৰত অন্যান্য উপভাষাত দেখা পোৱাৰ দৰে দ্বিবচন লোপ হৈছে, দ্বিবচন লুপ্ত হৈছে, পালিটো প্ৰাকৃততো এই দ্বিবচন পোৱা নাযায়, লোপ হৈছে। কিন্তু সংস্কৃতত দ্বিবচন আছে, একবচন, বহুবচন, তাৰ মাজত দ্বিবচন আছে।
তাৰপিছত ব্যঞ্জনান্ত শব্দ অধিকাংশ ক্ষেত্ৰতে স্বৰান্ত হৈছে। ব্যঞ্জনান্ত শব্দবিলাক কিছুমান স্বৰান্ত শব্দ থাকে, কিছুমান ব্যঞ্জনান্ত শব্দ অধিকাংশৰ ক্ষেত্ৰতে স্বৰান্ত হৈছে। তাৰমানে বহু ক্ষেত্ৰত দেখা পোৱা যায় যে হেৰিবিলাক যিবিলাক আমাৰ শব্দৰূপৰ ক্ষেত্ৰত সংস্কৃত শব্দৰূপৰ ক্ষেত্ৰত তাৰমানে কি হয় যে হেৰি অকাৰান্ত শব্দবিলাকক তেনেদৰে স্বৰান্ত শব্দ, ব্যঞ্জনান্ত শব্দ, তাৰপিছতে অন্তৱৰ্তী বা মধ্যৱৰ্তী এনেধৰণে তাৰমানে কি কৰিছে ভাগ কৰা হৈছে। আৰু স্বৰান্ত শব্দবিলাকক অশ্ৰেণী, হছই হছই হছৰ শ্ৰেণী, আ শ্ৰেণী, তাৰপিছত দীঘৈ শ্ৰেণী দীঘৌ শ্ৰেণী, হছৰ শ্ৰেণী এনেধৰণে তাৰমানে কি হৈছে ভাগ কৰিছে, ভাগ কৰা হৈছে। তাৰপিছত ব্যঞ্জনান্ত শব্দবিলাক তাৰমানে কি হৈছে ভাগ আছে, হয়নে? তাৰপিছতে এই যে যিবিলাক হেৰি সংস্কৃতৰ এই হেৰি ভাগ আছিলে, হয়নে, শব্দৰ ওপৰ ক্ষেত্ৰত অ শ্ৰেণী, তাৰপিছতে উ শ্ৰেণী, তা আ শ্ৰেণী, এই এই তাৰমানে শব্দৰ ওপৰ ক্ষেত্ৰত দেখা পোৱা এই হেৰি স্বৰান্ত শব্দ আৰু ব্যঞ্জনান্ত শব্দ আৰু কি হ'ল যে এই অশোকৰ অনুশাসনৰ সময়ৰ পৰা বা তাৰ আগতো তাৰমানে লাহে লাহে এইবিলাক সৰলীকৰণ হৈছে আৰু সৰলীকৰণ হৈছে আৰু বেছিভাগ ব্যঞ্জনান্ত শব্দ কি হৈ গৈছে স্বৰান্ত শব্দলৈ ৰূপান্তৰিত হৈছে, স্বৰান্ত হৈ গৈছে। তাৰমানে আমি শব্দৰূপ পঢ়িলে আকৌ ডিটেইলছত সেইখিনি আলোচনা কৰিম, স্বৰান্ত তাৰমানে কেনেধৰণে হয়। আকৌ কি হৈ গ'ল আকৌ চাবা যে এই বহুবচনৰ আৰু তাৰ ফলস্বৰূপে কি হৈ গ'ল এটা কথা হ'ল বহুবচনৰ প্ৰথম আৰু দ্বিতীয়া বিভক্তিত পুংলিংগ আৰু ক্লীৱলিংগৰ পাৰ্থক্যহীনতা শব্দৰূপৰ ক্ষেত্ৰত এই এনেকুৱা ধৰণৰ ৰূপ হ'ল। তাৰ পশ্চিমা উপভাষাত আৰু কিছুমান বৈশিষ্ট্য দেখা পোৱা যায়। ধৰা অকাৰান্ত শব্দৰ চতুৰ্থী পুংলিংগৰ একবচনত আয় বিভক্তিৰ সংযোগ, বাকী অন্যবিলাকত ইয়ে হয়। সপ্তমীৰ পুংলিংগৰ একবচনত মহি ব্যৱহাৰ হৈছে, অন্য উপভাষাত স্মি স্পি স্পি আৰু হি ব্যৱহাৰ হৈছে। দ্বিতীয়াৰ এক বহুবচনত এৰ ব্যৱহাৰ হৈছে, বহুবচনত এ ব্যৱহাৰ হৈছে, অন্য উপভাষাত আনি ব্যৱহাৰ হৈছে। ইকাৰন্ত শব্দৰ প্ৰথমাৰ বহুবচনত দীঘৈ, অন্য উপভাষাত উ তেনেধৰণে ব্যৱহাৰ হৈছে। এইখিনি আমি শব্দৰূপ ধাতুৰূপ পঢ়োতে আকৌ চাম যে প্ৰত্যেকটো তাৰমানে শব্দৰূপ কৰোঁতে কি হয় প্ৰত্যেকটো আকাৰন্ত শব্দবিলাক তাৰপিছতে অকাৰান্ত শব্দবিলাক উকাৰান্ত শব্দবিলাকৰ শব্দৰূপবিলাক তাৰমানে কি হয় কেতিয়াবা কিছু কিছু ক্ষেত্ৰত তাৰমানে বেলেগ হোৱা দেখা পোৱা যায়। এনেধৰণে কি হৈছে আৰু শব্দৰূপৰ ক্ষেত্ৰতো বহুতো তাৰমানে সৰলীকৰণ হৈছে, সংস্কৃতৰ যিটো জটিল নাইকিয়া হৈ গৈছে লাহে লাহে ব্যাকৰণৰ ক্ষেত্ৰত, আৰু শব্দৰূপেই হওক বা ধাতুৰূপেই হওক সন্ধিয়েই হওক সেই কথাখিনি তাৰমানে পৰৱৰ্তী সময়ত পালি প্ৰাকৃতকে ধৰি সকলোতে তাৰমানে কি হ'ল সৰলীকৰণ হৈ আহিলে, বহু পৰিমাণে কি হৈ গ'ল ইটো সিটোৰ লগত চামিল হৈ গ'ল, সংযুক্ত হৈ গ'ল আৰু এক মানে একীভূত হৈ পৰিলে, এনেধৰণৰ বৈশিষ্ট্য দেখা পোৱা যায়। সেইখিনি আমি পিছত আলোচনা পৰৱৰ্তী সময়ত আলোচনা কৰিম, শব্দৰূপ আৰু ধাতুৰূপ যেতিয়া আলোচনা কৰিম। তাৰপিছত ঋকাৰান্ত শব্দৰ তৃতীয়াৰ একবচনত আ ব্যৱহাৰ, অন্য উপভাষাত ন বা না ব্যৱহাৰ হৈছে। পশ্চিমা উপভাষাত বহুতো শব্দ বৈদিক সংস্কৃতৰ দৰে ব্যৱহাৰ হোৱা দেখা পোৱা যায়, ইধ
কূপ বা বহুত শব্দ আছে এই ক'ত পশ্চিমা উপভাষা। তেনেধৰণে গিৰ্ণাৰ অনুশাসন 1 2 হয় না, তেনেধৰণে ইধতো আমি পাইছিলোঁ মানে গিৰ্ণা 2খনত আছে কূপ হয়নে, সেই শব্দবিলাক তাৰমানে বৈদিক সংস্কৃতৰ দৰে ব্যৱহাৰ হৈছে। আমি এনেও আগতে কৈছোঁ হয়নে যে এই ভাষাটো এই পশ্চিমা উপভাষা বহু পৰিমাণে তাৰমানে বৈদিক সংস্কৃতৰ ওচৰ চপা বুলি কোৱা হৈছে হয়নে, আৰু সংৰক্ষণশীল বুলি কোৱা হৈছে। ধাতুৰূপৰ ক্ষেত্ৰতো অন্য উপভাষাত প্ৰয়োগ নোহোৱা আত্মনেপদৰ ব্যৱহাৰ, ইয়াৰ উপৰিও নিমিতাৰ্থক ক্ৰিয়া গঠনত টোৰ ব্যৱহাৰ এই উপভাষাৰ বৈশিষ্ট্য। আত্মনেপদ ধাতুৰ ৰূপত প্ৰধান দুটা ভাগ পৰস্মৈ পদ আত্মনেপদ, এই দুটাৰ তাৰমানে কি হৈছে অন্য উপভাষাত কিন্তু প্ৰয়োগ দেখা পোৱা নাযায়, লাহে লাহে আত্মনেপদটো বা এনেধৰণৰ হেৰি দেখা পোৱা নাযায় হয়নে, আত্মনেপদৰ ব্যৱহাৰ পোৱা নাযায় উপভাষাবিলাকত। আৰু ইয়াৰ উপৰিও তাৰমানে কি হৈছে নিমিত্তাৰ্থক ক্ৰিয়া গঠনত টোৰ ব্যৱহাৰ এই উপভাষাত দেখা পোৱা যায়। এইখিনি হৈছে গিৰ্ণাৰ অনুশাসনৰ তাৰমানে ভাষাৰ বৈশিষ্ট্য। আমি চালো এই দুই ভাষাৰ আমি বৈশিষ্ট্যখিনি চালো, তাৰ পৰা এটা কথা আমি অনুমান কৰিছো যে এই উপভাষা পশ্চিমা উপভাষা স্বাভাৱিকতে আমি গম পাইছো যে এই উপভাষা সংস্কৃতৰ পৰা নিষ্পন্ন হোৱা আৰু ই মধ্য ভাৰতীয় আৰ্য ভাষাৰ যিটো প্ৰথম নিদৰ্শন হয়নে, দাঙি ধৰি ধৰাৰ ক্ষেত্ৰত পশ্চিমা উপভাষা গিৰ্ণাৰ এখনে কি কৰিছে যিটো আমাৰ ভাৰতীয় আৰ্য ভাষাৰ যিটো ক্ৰমবিকাশ সেই ক্ৰমবিকাশত আগবাঢ়াৰ ক্ষেত্ৰত হয়নে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। আৰু এটা কথা আমি লক্ষ্য কৰিলো যে এই গিৰ্ণাৰ একৰ যি ভাষা হয়নে, এই ভাষা সংস্কৃতৰ দৰে নহয় হয়নে, সংস্কৃতৰ বহু পৰিমাণে সংস্কৃততকৈ তাৰমানে কি হৈছে সৰলীকৰণ হৈছে, সৰলীকৰণ হৈছে। আৰু সৰলীকৰণ হোৱাৰ লগতে কি হৈছে যে বহুতো বৈশিষ্ট্য ধ্বনিগত দিশতে হওক হয়নে, ধ্বনিগত দিশত এতিয়া ঋ ধ্বনিটো বিভিন্ন ধ্বনিলৈ ৰূপ পালে হয়নে, পৰিণত সৰলীকৰণ হ'ল, মৃগটো মগু হৈছে, তেনেধৰণে বৃক্ষটো ব্ৰচা হৈছে হয়নে, তেনেধৰণে তাৰমানে বেলেগ বেলেগ ৰূপ পালে। ঐ ঔ ধ্বনিটো কি হৈছে সৰলীকৰণ হৈছে, এটা যুক্ত ধ্বনি নহয় এটা তাৰমানে ধ্বনিত এ আৰু উ লৈ পৰিৱৰ্তন হৈছে হয়নে বা পৰিণত হৈছে, অয় অৱ এইকেইটা এ আৰু উত উ লৈ পৰিণত হৈছে, এনেধৰণে তাৰমানে কি হ'ল ধ্বনিগত দিশত বা ৰূপগত দিশত বিভিন্ন বৈশিষ্ট্যবিলাক সংস্কৃততকৈ বহুতো সৰলীকৰণ হোৱা দেখা পোৱা যায়। এইখিনি হৈছে আমাৰ চাবলগীয়া বিষয়। আজি ইমানখিনি আমি আলোচনা কৰিলোঁ। হেল্ল' মেম, শুনি আছো। কথাটো বুজি পাইছানে তোমালোকে? পাইছো মেম। ভালকে পোৱা নাই? নাই মেম, পাইছো। আৰু মই এইটো দি দিম তোমালোকক, আৰু কোৱাচোন কোনোবাই বুজি নাই পোৱা যদি আকৌ মই এইখিনি কথা তাৰমানে শ্লাইডখিনি দেখুৱাই কৰিলোঁ কেলে, নহ'লে তোমালোকে সন্মুখত নাথাকিলে বুজি নোপোৱা। এতিয়া তোমালোকে আৰু যদি বুজি নোপোৱা ক'বাচোন, মই আকৌ তোমালোকক এইখিনি শ্লাইডখিনি তোমালোকে পাই যাবা নহয়, যে আকৌ তেতিয়া মই ইটো ক্লাছত বুজাই দিম। আকৌ চাবা ঘৰত দেই, আৰু তোমালোকৰ এটা পৰীক্ষা ল'ম মই, আৰু পৰীক্ষা তাৰমানে MCQ নহ'ব, এইবাৰ হেৰিহে পাতিবলৈ কৈছে